এতিয়া তই ময়ে মূৰ্খ হ'ব যা তহঁত কোনেও মোৰ কথা ভাবিব নালাগে অকলে থাকিম মই জীৱন মই আহিলো তোমাৰ প্ৰতি থকা আন্তৰিকতাৰ কাৰণে সি সৰু সৰু কথাত অভিমান কৰে ইবা আকৌ খাবনে নাখায় নাখালেও নাই মই দি আহোঁগৈ তই একো নোখোৱাকৈ আহিলি যে এইখিনি খাই ল ভালকৈ ক'লে কেতিয়া বুজি নাপাওঁ নেকি মোৰ কাৰণে খোৱা বস্তু আনিব নালাগে বুলি তোক কালিয়ে কৈছো লৈ যা এইবাৰে শেষ ইয়াৰ পিছত যদি আৰু তই মোলৈ কিবা আন এইবোৰ নলাত দলিয়াই দিম তোৰ নামত মোৰ গোটেই জীৱনটো খপিব বিচাৰো অদিতি মোৰ হবিনে কোনমোৰ আপোন পাৱাৰ্ড বাই ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম ইয়ে কৈ কস্মেটিক নেহি আয়ুৰ্বেদিক ঔষধি হে সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া হেম্প পুষ্পা কেণ্ডিড ডাষ্টিং পাউডাৰ ফিউচাৰা কুকৱেৰ নিহাৰ নেচাৰেলছ যি দিয়ে ঘন ধুনীয়া চুলি আৰু আমুল দ্য টেষ্ট অফ ইণ্ডিয়া